YBY ধন বিনিয়োগ কৰি লক্ষীমপুৰ জিলাটো বহু সংখ্যক লোকে কোটি কোটি টকা হেৰুৱালে। ইতিমধ্যে সমগ্র রাজ্যখনতে বা এটা কথা সম্প্রচার হয়ে আছে যে YBY ধন বিনিয়োগ করে যে ওয়ালেটত ধন জমা আছে সেই ওয়ালেটত থাকা ধন উলিয়াব নোৱাৰি, অর্থাৎ উইথড্র করব নোৱাৰি। তেনে এজন ব্যক্তি মূল বর্তমান উপস্থিত আছে যে তেখেতও একেবারে সাঁচতীয়া নিজৰ ধনকিটা, একেবারে নিজৰ কষ্টোপার্জিত ধনকিটা YBY বিনিয়োগ করে তেওঁ মূলটো হেৰুৱালে। মই পুনে পুনে আপোনাৰ ওচৰলৈকে যাব বিচাৰিম যে কিমান, প্ৰথম প্ৰশ্ন, কিমান টকা আপুনি বিনিয়োগ কৰিছিলে? মই বিনিয়োগ কৰিছিলোঁ মোৰ পৰিয়ালৰ যিকেইজন আছিলে, বিশেষকৈ পৰিয়ালে আগ্ৰহ কৰিছিলে, পৰিয়ালৰ অন্যান্য সদস্য ভাগিন ভতিজাসকলে। তাৰপিছতে তেওঁলোক যেতিয়া নিবনুৱা কিবা এটাতো পাওক এই বুলি ভাবিছিলোঁ। গোটেই সমগ্ৰ অসমখনতে দেখিছোঁ চবে কৰিছে, ইনকাম পাইছে, আৰু চৰকাৰৰ ফালৰ পৰা বা অন্য আমাৰ আইনীগত ফালৰ পৰাও দেখিছোঁ ক'তো বাধা দেখা নাই, ক'তো এটা নিউজ নাই। নিউজ যিবোৰ দেখিছোঁ সকলো নিউজ পেপাৰ চবতে তেওঁলোকৰ পজিটিভ কথা, YBY নিবনুৱাৰ আশাৰ বতৰা বুলি বিভিন্ন হেডলাইন আমি দেখিবলৈ পাইছিলোঁ। আৰু যেতিয়া হেডলাইন দেখিছোঁ সেইবোৰ চৰকাৰ মানে চৰকাৰেও দেখিছে, আইনৰ মানুহেও দেখিছে, পুলিচ প্ৰশাসনে দেখিছে, চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টে দেখিছে। গতিকে আমি ভাবিছোঁ যে সেইখিনি যেতিয়া তেওঁলোকৰ ফালৰ পৰা কোনো অপৰাধ নহয় যেন লাগিল, তেতিয়া আমাৰ সকলোৱে বিনিয়োগ কৰিলে, বহুত ভাল ভাল মানুহে বিনিয়োগ কৰিছে। কাৰণ পইচা বিনিয়োগ কৰি এইটোতো চুৰ ডকাইতি নহয়, পইচা বিনিয়োগ কৰি পেলাই তাৰ বিনিময়ত কিবা এটা লাভ পাব। শ্বেয়াৰ মাৰ্কেট শব্দটো বিশেষকৈ আহিছে আজিকালি, শ্বেয়াৰ মাৰ্কেট ট্ৰেডিং এটা ষ্টেণ্ডাৰ্ড নাম। গতিকে স্মাৰ্টফোন লৈ ফেচবুক হোৱাটছএপ চোৱাতকৈ স্মাৰ্ট মানি ঘটিবৰ কাৰণে ব্যৱস্থা। আপুনি আপুনি আমি মই পোনপটীয়া উত্তৰ নাপালোঁ, আপুনি আপোনাৰ কিমান টকা আপুনি বিনিয়োগ কৰিছিলে? 61,000 টকা। ৱালেটত কিমান থাকি গ'ল আপোনাৰ? মই মোৰ নিজৰ হেৰিয়াত ৱালেটত মানে বিনিয়োগ কৰিছিলোঁ 27,000। 27,000 বিনিময়ত মই লাভ পাইছিলোঁ, মানে ইনকাম টোটেল হৈছিলেগৈ গৈ 112,000 টকা। তাৰে 6,000 টকা এটাই ৰিটাৰ্ণ হ'ল, উইথড্ৰ হ'ল। তাৰ পিছৰ পৰা আৰু উইথড্ৰবিলাক নোহোৱা হৈ ক্ৰমান্বয়ে একেবাৰে নোহোৱা পৰ্যায়ত গুচি আহিলে। আপোনাৰ জৰিয়তে আৰু কোনোবাই বিনিয়োগ কৰিছিলে? নাই নাই, মোৰ নিজৰ ঘৰতেহে হয়, নিজৰ ঘৰৰ পৰিয়ালকেইটাতে আছিলে, ঘৰৰ মানে নিজৰ ইষ্ট কুটুম মানে ভতিজা ভাগিনী এনেকুৱাই আছিলে, বেলেগ নাই। আপুনি আৰু কাক কাক আপুনি আপুনি ক'ৰ পৰা পাইছিলে যিটো সংযোগ, মানে যিটো লিংক, আপোনাক কোনে জড়িত কৰাইছিলে? গোলাঘাটৰ এজন বন্ধু আছিলে, গোলাঘাটৰ এজন বন্ধুৱে দিছিলে। তেখেতৰ অৱস্থা কি? তেখেতৰ সেই একে তথৈ বছ অৱস্থা, সকলোৰে গোলাঘাট, অসমৰ কোনো জিলা বাকী নাই। লখিমপুৰেই কওক, গোলাঘাটেই কওক, যোৰহাটেই কওক, আমাৰ বিশেষকৈ গহপুৰ, গোটেই অসমলৈ এই বিজনেছটো আনিছিলে বুলি কোৱা শুনিছোঁ। গহপুৰৰ এগৰাকী বসুমতাৰী, চাম বসুমতাৰী না এনেকুৱা বড়ো মানুহ এজনে আনিছিলে, তেখেতেতো কোটিপতি হ'ল শুনিবলৈ পাইছোঁ। তেখেতে বহুত লাখটকীয়া গাড়ী গিফ্টো পাইছে এই ব্যৱসায় জৰিয়তে, আৰু লাখ লাখ মানুহক এই ধৰণে ব্যৱসায়টো যেতিয়া স্প্ৰেড হৈ গ'ল, তেওঁলৈ ইনকাম ক্ৰমান্বয়ে বাঢ়িবলৈ আৰম্ভ কৰিলে, আৰু সেইধৰণে বঢ়া দেখিলোঁ। লগতে দেখিলোঁ অসম চৰকাৰলৈও তেনেকৈ তেওঁলোকে বানপানীৰ সাহাৰ্য দিয়াৰো পৰিকল্পনা কৰিছিল। তেনেকুৱা ধৰণৰ ভাল ভাল চিন্তাবোৰ যেতিয়া ছ'চিয়েল ৱৰ্কৰ কৰিবলৈ ল'লে, তেতিয়া ভাবিলোঁ নিশ্চয় ইয়াৰ সততা আছে, ভাল হ'ব হ'ব এনেকৈ ভাবিছিলোঁ। আমাৰ হাতত তথ্য আছে, আমাৰ হাতত খবৰ আছে যে লখিমপুৰ জিলাৰ বহু যুৱক, উদ্যোগী যুৱকে কিছুমানে, মই পোৱা খবৰ মতে 11,00,000 টকা পৰ্যন্ত তেওঁলোকৰ ৱালেটত থাকি গ'ল, উইথড্ৰ কৰিব নোৱাৰিলে। আপোনাৰ হাতত তেনেকুৱা কি তথ্য আছে, মানে কিবা খবৰ আছে নেকি? খবৰ মানে তেনেকুৱা বহুতেই শুনিছোঁ, কেৱল 5,00,000, 10,00,000, 7,00,000, 2,00,000, 3,00,000, মুঠতে সীমা নাই, সীমাহীনভাৱে মানুহৰ ৱালেটত জমা আছিলে টকাখিনি। আৰু যেতিয়া উইথড্ৰৰ সময় আহিল, তেতিয়া যেতিয়া হেভি পইচাবিলাক চব জমা হৈ গ'ল, তেতিয়াই কোম্পানীয়ে কি বাইণ্ডিং কৰিলে, আজি এসপ্তাহৰ ভিতৰৰ কথা তেওঁলোকে ক'লে যে এতিয়া KYC লাগিব, বেংকে আমাক পইচা উলিওৱাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিছে, আমাৰ KYCখিনি হ'লেহে হ'ব। KYC আমিতো বেংকত নিজৰ একাউণ্টছটো KYC কৰিয়ে থাকোঁ, আমাৰ আধাৰ কাৰ্ড লিংক কৰিয়ে থাকোঁ থৈছোঁ, বা তেনেকুৱা ধৰণে চবে কৰিয়ে থৈছে। ইয়াত আৰু এক্সট্ৰা KYC লাগিব বুলি জনা নাই, আৰু বেংকত KYC দিবলৈ গ'লে ফ্ৰী, কোনো KYCত পইচা দিবলগীয়া নহয়, এই আমি যিটো বুজি পাওঁ KYC মানে। গতিকে ইয়াতে আকৌ তেওঁলোকে কি কৰিলে, 6,000 টকা KYCৰ নামত দিব লাগিব বুলি ক'লে। KYCৰ নামত 6,000 টকা, ইও এক আকৌ দ্বিতীয় এটা ফ্ৰড ব্যৱস্থা হ'ব নেকি বুলি ভাবি বহুতে ভয় খাই সিমানতে ষ্টপ দিলে। সেইটো যে ষ্টপ দিলে, কালি তাৰিখত লাষ্ট ডেট আছিলে, 12 তাৰিখৰ ভিতৰত, 4 বজাৰ ভিতৰত KYC কমপ্লিট কৰিব কৈছিলে, নহ'লে উইথড্ৰল নাহিব বুলি কৈছিলে। আৰু তেতিয়াৰ পৰাই তেওঁলোকে কালি 2:33 এটা মানে মেছেজ দিছিল, আৰু 2 ঘণ্টা আছে আপোনালোকৰ হাতত বুলি কৈ যি মেছেজ দিলে, তাৰ পিছৰ পৰা আৰু তেওঁলোকৰ মেছেজ এতিয়া নাই, কোনো সংসদ নাই। তেওঁলোকে যিটো এটা গ্ৰুপ আছিলে, সেই গ্ৰুপত যি মেছেজ দি থাকে ডেভেলপমেণ্টৰ, সেই ডেভেলপমেণ্টৰ মেছেজো নাই, একো ব্যৱস্থা নাই। মুঠতে লাষ্ট ডেট, লাষ্ট টাইম, লাষ্ট ডেট 12 তাৰিখ, 4 বজা, তেওঁলোকে 2 বজা
পৰাই মেছেজ বন্ধ কৰিছে আৰু এতিয়ালৈকে তাপ মাৰিলে, ইতিমধ্যে তেওঁলোক পলালে মানে নাইকিয়া হৈ গ'ল, এতিয়া ভেনিছ মানে অন্তৰ্ধান হোৱাৰ দৰে হৈছে আৰু বতাহত মিলি যোৱাৰ দৰে হৈছে। আৰু এতিয়া গম পাইছোঁ অসম চৰকাৰেও ব্যৱস্থা লৈছে, চাইবাৰ ডিপাৰ্টমেণ্ট, চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টে। মানে আৰু এটা কথা, মই অসম চৰকাৰে এইবাৰ শেহতীয়াকৈ কি ব্যৱস্থা লয় সেয়া পিছত আমি গম পাম বা ফলাফল কি আহে। ইয়াৰ আগতেও এনেকুৱা চেন ছিষ্টেমৰ কিছুমান ব্যৱসায়ী মানে সুবিধাভেদী আহে, সাধাৰণ সাধাৰণ লোকক জড়িত কৰায়, তেওঁলোকক ইজনৰ পিছত সিজনক জইন কৰায়, ইজনৰ পিছত সিজনক জইন কৰায় আৰু এটা বৃহৎ পৰিমাণৰ পুঁজি তেওঁলোকক সংগ্ৰহ কৰি আমাৰ মাজৰ পৰা নাইকিয়া হৈ গুচি যায়। অসমতে এইটো কিয় সম্ভৱ যে ইয়াত কোনো ধৰণৰ এনেকুৱা ধৰণৰ যিবিলাক কোম্পানী আহে সেইবিলাকক বাধা দিব পৰা এটা ব্যৱস্থা থাকিব নালাগেনে বাৰু প্ৰশাসন ব্যৱস্থাত, আপুনি কি ভাবে? নিশ্চয় লাগে, এই কথাটো মোৰো অনুভৱ হয়। মই চৰকাৰলৈ সেইটোকে কঠোৰভাৱে আহ্বান জনাম যে চৰকাৰে এতিয়াৰ পৰা যি কোম্পানী নাহক, আগতে কলিকতাৰ পৰা আহিছিল ৰোজ ভেলী আহিছিল, কলিকতাৰ পৰা আহিছিল সাৰদা, কলিকতাৰ পৰা বিভিন্ন ধৰণৰ কলিকতীয়া কোম্পানী আমাৰ অসমত আহি নৰ্থ ইষ্টত বিশেষকৈ 7খন ৰাজ্য একদম ট্ৰাইবেল ষ্টেট বুলিয়ে ক'ব লাগিব, আমাৰ এই মানুহখিনি বৰ চিধা চাধা মানুহ, এই মানুহবিলাককে ঠগিবলৈ তেওঁলোকে চান্স পায়। আৰু এই নৰ্থ ইষ্টৰ মানুহকে বিভিন্ন প্ৰলোভনেৰে বিভিন্ন এৰিয়া, মানুহৰতো অভাৱী হয়, অভাৱী মানুহে ইনকাম এটা পালেতো লাগেই সকলোকে, গতিকে সেইকাৰণে আশা কৰে। কিন্তু সেই সময়ত যেতিয়া চৰকাৰে তেতিয়া পূৰা নজৰ দিব লাগে যে এনেকুৱা ফাইনেন্স পইচা দিয়া কোম্পানী যদি কোনোবা আহে তেওঁলোকৰ চৰকাৰৰ লগত যোগসূত্ৰ আছে নাই, পাৰ্মিশ্যন আছে নাই, তেওঁলোকে নিজাববীয়াকৈ ল'ব লাগে। এতিয়া যেনেকৈ শুনিছোঁ কালি আজি তাৰিখত এতিয়া অসম চৰকাৰৰ চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টে যেনেকৈ নিজাববীয়া এটা কেছ লৈছে, লুটি পইচা লৈ গ'ল, লৈ যোৱাৰ পিছত এতিয়া কেছটো লৈছে, গতিকে ইয়াৰ পৰা মই ভাবোঁ এইটোৱে ৱাই বি ৱাই শেষ হওক অসমত, এনেকুৱাকৈ যাতে আমাৰ দুখীয়া ৰাইজৰ তেজ শুহিবলৈ আৰু নাপায় তেনেকুৱাকৈ বাধা দিবৰ কাৰণে এখন আইন প্ৰণয়ন কৰক অসম। এইবাৰ আৰু এটা কথা মই আপোনাক সুধিবলৈ থাকি গ'ল, যেনেকৈ আপুনি এজন সচেতন ব্যক্তি, সামাজিকভাৱে হওক ৰাজনৈতিকভাৱে হওক বিভিন্ন ক্ষেত্ৰত আপুনি সচেতন ব্যক্তি, ঠিক ৱাই বি ৱাইত কিন্তু এইবাৰ সকলোখিনি সচেতন লোকেই আচলতে লোকৰে ধন গ'ল। এবাৰ অন্তত কোনো বিবেচনা কিয় নকৰিলে, কাৰণ ৱাই বি ৱাই একমাত্ৰ উদাহৰণ নহয়, ইয়াৰ আগতেও অসমে, অসমৰ পৰা মই ইয়াৰ পূৰ্বে কৈছিলোঁ যে বিভিন্ন কোম্পানী বা বিভিন্ন লোক আহি তেওঁলোকে সুবিধা বুজি টকা লুটি লৈ গুচি গ'ল। ৱাই বি ৱাই বা ই টাৰ্প এনেকুৱা ধৰণৰ যিবোৰ আহিছিল এইবোৰ ট্ৰেডিং, ট্ৰেডিং শব্দ কিন্তু অসমে বা আমিবিলাকে এই স্মাৰ্টফোন অহাৰ পিছৰ পৰাহে শুনিবলৈ পাইছোঁ। ট্ৰেডিং কৰাটো গোটেই অল ৱৰ্ল্ডত শ্বেয়াৰ মাৰ্কেট ট্ৰেডিং এই বস্তুবিলাক চলি থাকে অন্য দেশত, কিন্তু আমাৰ ইয়াত নাই। কিন্তু প্ৰকৃত ট্ৰেডিং এইটো হয়নে নহয়, প্ৰকৃত ৰুলছ ৰেগুলেশ্যনৰ মাজেৰে অহা ট্ৰেডিং হয়নে নহয়, চৰকাৰ ছেবিৰ পাৰ্মিশ্যন থকা হয়নে নহয়, এই কথা বতৰাবিলাক সৰ্বসাধাৰণ গাঁৱৰ ৰাইজে নাজানে। আমিও দিয়কচোন বহু ক্ষেত্ৰত আমাৰো সেই ছেবিৰ ওপৰতে হওক অন্য আইন কানুনী কথাবিলাক, ফাইনেন্সিয়েল কথাবিলাকৰ ওপৰত আমাৰো অভিজ্ঞতা কম থাকে। গতিকে আমি ভাবোঁ যে স্মাৰ্টফোন লৈছোঁ, স্মাৰ্ট ব্যৱস্থা মানি ঘটিব লাগে। আৰু এইটো গোটেই ৱৰ্ল্ডত শ্বেয়াৰ মাৰ্কেটৰ ওপৰত, ৱৰ্ল্ডৰ বজাৰ, শ্বেয়াৰ বজাৰ চলি আছে, আমাৰ ষ্টক এক্সচেঞ্জ মুম্বাই চলি আছে, গতিকে আমি ভাবোঁ যে সেইবিলাকৰে চাগে লগত জড়িত বস্তু, আমি তেনেকেই ভাবিছিলোঁ। কাৰণ আমি চিম্পল বেংকক পইচা থোৱাৰ নিচিনা ভবা নাই, এইটো এটা শ্বেয়াৰ মাৰ্কেটত বাঢ়ি থাকে, বাঢ়িলে আমিও পইচা পাম, এইটোৱে আমি ভাবিছিলোঁ। হয়, মই পুনৰ কৈছোঁ যে লখিমপুৰ জিলাত কেৱল এইজনেই নহয়, লখিমপুৰ জিলাৰ পৰা কোটি কোটি টকা লুটি লৈ গুচি গ'ল ৱাই বি ৱাই। আৰু ৱাই বি ৱাই যিসকল লোক জড়িত হৈ আছিলে, যিসকলে নেকি এতিয়া সপোন দেখিছিলে, তেওঁলোকৰ সপোন চুৰমাৰ হ'ল। আৰু এবাৰো আশা কৰিব নালাগে যে ৱাই বি ৱাইৰ পৰা পইচা তেওঁলোকে পাব, কিন্তু কথা হ'ল ৱাই বি ৱাই শেষ হ'বনে? ইয়াৰ পূৰ্বেও কিন্তু এনেকুৱা ধৰণৰ কোম্পানী বহু আহি বহু লোকৰে সাঁচতীয়া ধন লুটি লৈ গুচি গ'ল। সকলে আশা কৰিছে ৱাই বি ৱাই শেষ হওক, অন্ততঃ কেৱল লখিমপুৰতে নহয় অসমৰ বাবে এনেকুৱা ধৰণৰ ঠগ প্ৰবঞ্চনা কৰা বা সুবিধাভোগী লোকৰ যি জাল, ৱাই বি ৱাই শেষ হওক।